নমস্কাৰ মই ৰান্ধনী ঘৰলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই বনাম কচু আমাৰ ইয়াত এইটো পেটা কচু বুলি কয় আপোনাৰ আপোনালোকৰ কি কয় নাজানো চাইজ কি বেলেগ বেলেগ কচুটো কাটি আছোঁ এতিয়া মই আপোনালোকে চাব এইটো মোৰ ছেকেণ্ড ব্লগ হয় আপোনালোকে সকলোৱে ছাপৰ্ট কৰি যাব লাইক শ্বেয়াৰ কমেণ্ট কৰিব আকৌ ভুলভ্ৰান্তি হ'লে ক্ষমা কৰি দিব কাৰণ মোৰ এইটো ছেকেণ্ড ব্লগ ইমান ভালকৈ নাজানো কচুটো কাটি আছোঁ এতিয়া আপোনালোকে চাই থাকক কচুটো এনেকৈ ভাঙি দিব লাগে ভাঙি দিলে মানে কচুটো ভালকৈ সিদ্ধ সিজি যায় ধুই লৈছোঁ সেইখিনি মই ভালকৈ ধুই লৈছোঁ আপোনালোকে চাওক এতিয়া কেৰাহীত তেল মিঠাতেল গৰম হ'বলৈ দিছোঁ তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই পাঁচফোৰণ দিম আপোনালোকে খাই থাকক পাঁচফোৰণ দিছোঁ বিশেষ একো নাই আপোনালোকে সকলোৱেতো কচু খায়েই থাকে এফালে দালিও বহাই দিছোঁ মুগুৰ দালি ইয়াতে মই পটল আৰু আলু একো নাই জালা পিঁয়াজ কাটি ল'ম পিম্পুল একেবাৰে আপোনালোকে চাব লাইক শ্বেয়াৰ কমেণ্ট কৰিব মই পিঁয়াজখিনি সৰু সৰুকৈ কাটি লৈছোঁ সেইখিনি মই কুচত দিম নহৰুৰ বাকলিখিনি গুচাই লৈছোঁ ভালকৈ কাপোৰ একেবাৰে বিকি মছলা পাতি একো ব্যৱহাৰ কৰা নাই এইবাৰ আমাৰ পটল আৰু আলু ভাজা হৈ গ'ল এইখিনি মই এটা কঢ়ি কেৰাহীৰ পৰা এতিয়া কেৰাহীত নমাই লৈছোঁ ভালকৈ গ'ল সেইটো কেৰাহীতে মই অলপ মিঠাতেল দি দিছোঁ পাঁচফোৰণ দিছোঁ ইয়াতে অলপ মই নহৰু থেতে থোৱা নহৰু দিম টোকালজিৰা দিছোঁ ইয়াতে অলপ নহৰু দিম অলপ সৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনি দিম পিঁয়াজখিনি দিলোঁ ইয়াতে পাঁচ পাঁচটা পকা জ্বলা দিছোঁ কাৰণ কচুত অলপ জ্বলা বেছিকৈ দিলে মানে কচুটো খাই ভাল নহয় টেষ্টি হয় কচুটো অলপ ভাঙি দিছোঁ অঁ জ্বালাটো অলপ ভাঙি দিছোঁ ইয়াতে মই পাটখিনি দি দিলো দি দিলো অলপ লাৰি দিছো ইয়াতে এইবাৰ সোৱাদ অনুযায়ী নিমখ দিম হালধি দিম

কণীখন মাৰি দিছোঁ অলপ পিছত পানী গৰম পানী কচুত কিন্তু গৰম পানী দি দিব দেই দি দিব দেই আপোনালোকে কাৰণ ঠাণ্ডা পানী কচুত দিলে কচুটো মানে খুজায় গৰম পানী দিব লাগে কচু হৈ গ'ল ইয়াতে মই মেগী মছলা দি দিম কাৰণ মেগী মছলা দিলে আঞ্জাটো খাই যিকোনো আঞ্জাটো দিব পাৰে মেগী মছলা নিৰামিষ আঞ্জাত নিৰামিষ আঞ্জাত মেগী মছলাটো দিলে মানে খাই ভাল লাগে আমাৰ ঘৰত সকলোৱে ভাল পায় মেগী মছলা খাই ময়ো ভাল পাওঁ আপোনালোকে যদি মেগী মছলা খোৱা নাই খাই চাব ট্ৰাই কৰি চাব ভাল লাগে এতিয়া ফাইনেলি আমাৰ কচুটো হৈ গ'ল এই হৈ গ'ল আমাৰ কচুটো একদম গৰম গৰম কচু ভাজা চিম্পুলাৰ মই দালিখিনি চম্ভাৰ দিম মুগৰ দালি আমি প্ৰায় মূগৰ দালিয়ে খাওঁ মচুৰ দালি বেছি মানে আমাৰ ঘৰত নাখায় সেইকাৰণে নানেও মচুৰ দালিয়ে খাওঁ আমি তেলটো গৰম হ'ব দিছোঁ তাতে মই পাঁচ ফুৰণ দি দিছোঁ ইয়াতে দুইখিলা তেজপাতা দিছোঁ সৰু সৰুকৈ কাটি থোৱা পিঁয়াজ দিছোঁ অলপ থেতেলিয়াই থোৱা থোৱা নহৰু দিম নহৰুখিনি দি কিনে অলপ লাৰি দাঢ়ি দিছোঁ ৰঙচুৱা হোৱালৈকে অলপ ভাজি থাকিব নহৰু দিছোঁ অলপ লাল লালকৈ ভাজিব লাগিব বিশেষকৈ দালি দালিটো খাই অলপ টেষ্টি হ'ব শুকানা জালা দিলে ভাল হয় কাৰণ আজি আমাৰ ঘৰত শুকোনা জ্বলা নাই সেইকাৰণে শুকুনা জ্বালাটো দিয়া নহ'ল ইয়াতে হালধি দিছোঁ কাৰণ গৰম তেলত হালধিটো দিলে মানে হালধিৰ কেঁচা গোন্ধটো নাইকিয়া হৈ যায় সেইকাৰণে গৰম তেলত হালধিটো দিব লাগে মানে এনেই দালিত দিলে পানীত দিলে মানে কেঁচা কেঁচা গোন্ধ কৰে সেইকাৰণে গৰম তেলত দিলে মানে গোন্ধটো নাথাকে দালিটোও হৈ গ'ল দালিও হৈ গ'ল আপোনালোকে সকলোৱে চাব বুলি আশা ৰাখিছোঁ সকলোৱে চাব আমাৰ দালিটো হৈ গ'ল সেইটো আমাৰ আজি দুপৰীয়াৰ সাজ এনেকৈ চিম্পুলকৈ বনাইছোঁ দালি পটল আলু ভাজা কচুৰ তৰকাৰী কেঁচা জলকীয়া এটা আজিলৈ এইখিনিয়ে আৰু নেক্সটবোৰ লগত আপোনালোকক সকলোকে লগ পাম বুলি আশা ৰাখিলোঁ আজিলৈ তাত এটা বাই যায়